It's quite natural. সকলো মহিলাৰ এটা আকাংক্ষা থকাটো স্বাভাৱিক গোলাপ কেঁচুৱা লৈ দিছো সেই আকাংক্ষা ইমান বছৰে পূৰণ নোহোৱা হৈ আছে দুখ লগাটো স্বাভাৱিক দুখটো তৰু আছে নাই বন্ধু ডাক্তৰ থকাৰ পিছত স্কুল কলেজত যেতিয়া পঢ়া শুনা কৰিছিলো আৰু পৰীক্ষা তোৰ বহি চাই মই লিখিছিলো আৰু মই পাছ কৰিছিলো ভাবিছিলো মোৰ জীৱনৰ এই পৰীক্ষাটো মোৰ দ্বাৰা মই পাছ কৰিব পাৰিম কিন্তু পাছ কৰিবি বন্ধু কেৱল কাকতো তোৰ বাহিৰে এনে কথা ক'ব নোৱাৰি আছো বন্ধু বুলি তোক ক'ব বিচাৰিছো বা আমি ক'ব পাৰিছো নিজৰ কিছুতে সহায় চাবলৈ নিজৰ কিছুতে মদা চাবলৈ মোৰ কেঁচুৱাই কান্দিছে কেঁচুৱাই কান্দিছে এইখন এখন বিশেষ ধৰণৰ নাটক যিখন নাটক মই এনে সাধাৰণতে বহুত নাটক কৰিলোঁ বহুত নাটক কৰি আহিছোঁ মিউজিকৰ কাম কৰি আহিছোঁ তিনি চাৰিদিনত মই শেষ কৰোঁ নাটকবিলাক কিন্তু এইখনত দেখিছোঁ ছদিনতো শেষ নহ'ব ইমান কাম আৰু নাটকখনত গোটেইখিনি ৰস নৱৰসৰ যিখিনি বস্তু আছে নাটকখনত গোটেইখিনি থকা যেন লাগিছে মোৰ গোটেইখিনি যদিও শেষ কৰা নাই এতিয়ালৈকে এতিয়া মিউজিকৰ কামখিনি আমি যিমান পাৰোঁ সযতনে কৰিব চেষ্টা কৰিছোঁ চাওঁ ৰাইজে যদি আশীষ দিয়ে ৰাইজে যদি আমাক এনেকৈ আগবঢ়াই লৈ যায় তেতিয়াহ'লে চাওঁ আৰু নিশ্চয় ভাল হ'ব আপোনালোকে ভাল পাব নাটকখন আৰু বলিষ্ঠ অভিনেতা মৃদুল আছে মোৰ লগত নৱ আছে গতিকে জল শৰ্মা আছে গতিকে ইমান বলিষ্ঠ অভিনেতা থকাৰ পিছত নাটকখন বেয়া হ'বই নোৱাৰে এইটোৱে কথা আৰু লাগিছে মানে কি এখন অকণমান মননশীল নাটক অসমৰ ৰাইজে মোক তেজিক হিৰো বুলি কৈ থাকে কিন্তু তেজিক হিৰোৰ আচল এটা সময় মই বিচাৰি পাইছোঁ যিখন নাটকত সেইখন হ'ল মোৰ কেঁচুৱাই কান্দিছে খুব ভাল লগা এটা কাহিনী আৰু আমাৰ গ্ৰুপটো অদ্ভুত ধৰণৰ এটা গ্ৰুপ বহুত সবল বহুত সবল একদম কাকো তাৰমানে আঙুলি খুৱাব নোৱাৰা এটা গ্ৰুপৰ মাজত নাটক কৰি বহুতেই ভাল লাগিছে আৰু অসমৰ ৰাইজক এটাই অনুৰোধ কৰোঁ লাহে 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 আমাৰ বস্তুবিলাক আপোনালোকে পাই থাকিব আমাৰ সময়বিলাক পাই থাকিব আমাৰ সময়ত যিবিলাক কাম আছে পাই থাকিব আপোনালোকৰ মাজলৈ এটা সৰু 15 ছেকেণ্ডৰ অলৰেডি ভিডিঅ' ওলাই গৈছে আপোনালোকক আপুনি গম পাব আপোনালোকে চালে গম পাব